নলবাৰীত বলবমৰ বাহন ভয়ংকৰ দুৰ্ঘটনাত পতিত আৰু এই দুৰ্ঘটনাত নিহত হ'ল এজন তীব্ৰবেগী ট্ৰাকে মহতিয়ালে টাটা ডিআই বাহন থিতাতে নিহত হ'ল শ্ৰীনাথ চৌহান নামৰ লোকজন আহত টাটা ডিআইখনৰ 23গৰাকীক যাত্ৰী আটাইকে নলবাৰী চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে সংকটজনক অৱস্থাত 12গৰাকীক গুৱাহাটীলৈ প্ৰেৰণ কৰা হয় 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বৰকুৰাত এই দুৰ্ঘটনা সংঘটিত হয় টাটা ডিআই বাহনখনত আছিল 24গৰাকী যাত্ৰী আটাইকেইগৰাকী বলবমৰ যাত্ৰী আছিল মঙলদৈৰ পৰা ধুবুৰীৰ মহামায়ালৈ গৈছিল বাহনখন এই দুৰ্ঘটনা সংঘটিত কৰি বাহনসহ চালক হেণ্ডিমেনে পলায়ন কৰে লেফট ছাইডৰ ডিভাইডাৰ সেই ডিভাইডাৰটোৰ মানে পৰা আৰম্ভ কৰি ডিভাইডাৰৰ পৰা এখন গাড়ী চফকি আহিছে আৰু সেই গাড়ীখন আছিল বলবম যাত্ৰীৰ গাড়ী এখন যাত্ৰীবিষয়াসকলৰ লগত সংঘৰ্ষ হৈছে তাত মোটামুটি 30জন লোক গুৰুতৰভাৱে আহত হৈছে বৰ্তমান শ্বহীদ মুকুন্দ কাকৰ যাতায়াতবোৰ আছে আমি তাৰ পৰা মানুহখিনিক আমিও সহায় কৰিছোঁ আৰু স্থানীয় লোক আপোনালোকৰ সাংবাদিকৰ মানুহো তাত আছিলে আটাই বোলে লগ লাগি আমি উঠাই দিছোঁ কিন্তু ইমান দুখ লগা দুৰ্ঘটনা হৈছে দেখা দেখা ল'ৰা বহুতৰ ভৰি চিঙি সলকি গৈছে কঁকাললৈ সলকি গৈছে বহুকেইজনৰ ভৰি নোহোৱা হৈছে বহুকেইজনৰ হাতৰ সংলগ্ন স্থানৰ পৰা সলকি গৈছে অতি মৰ্মান্তিক অতি দুখ লগা দুৰ্ঘটনা দৰঙৰ কছাৰীচৰৰ নাও দুৰ্ঘটনাত মৃত্যু হোৱা তৰুণ কলিতাৰ বাসগৃহত এতিয়া শোকৰ ছাঁ দিন হাজিৰা কৰি উভতনিৰ পথত অহা নাও দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হৈছিল তৰুণ কলিতাৰ কেউ কিছু নথকা পৰিয়ালটোৱে এতিয়া চৰকাৰৰ সহায় বিচাৰিছে স্থানীয় লোকৰ দাবী পৰিয়ালটোক চৰকাৰে দিয়ক 10 লাখ টকাৰ ক্ষতিপূৰণ কছাৰীচৰত শুকুৰবাৰে সংঘটিত হোৱা নাও দুৰ্ঘটনাত সন্ধানহীন তৰুণ কলিতাৰ মৃতদেহ শনিবাৰেহে হৈছিল উদ্ধাৰ SDRF বাহিনীয়ে দুৰ্ঘটনাস্থলীৰ পৰা 5 কিলোমিটাৰ দূৰৰ গৰুখুঁটিত উদ্ধাৰ কৰিছিল মৃতদেহটো ইয়াৰ পিছতেই কলিতাৰ পৰিয়াললৈ নামি আহিছিল ঘোৰ অমানিশা দুটি কন্যা সন্তানৰ পিতৃ তৰুণ কলিতা পত্নী 2015 চনৰ পৰাই মানসিক ৰোগাক্ৰান্ত পত্নীৰ চিকিৎসা আৰু কন্যা সন্তান দুটাক পঢ়া শুনাৰ দায়িত্বৰ বাবে সদায় হাজিৰা কৰিবলৈ চাপৰিলৈ গৈছিল তৰুণ কলিতা শুকুৰবাৰে হাজিৰা কৰি চাপৰিৰ পৰা টুলুঙা নাৱেৰে ঘৰমুৱা হওঁতেই সংঘটিত হৈছিল নাও দুৰ্ঘটনাটো উল্লেখযোগ্য যে ব্ৰহ্মপুত্ৰৰ সুতি দৰঙৰ কছাৰীঝাৰ পাৰঘাটত ঘৰলৈ উভতাৰ পথত মহিলাসহ 12জন লোক আছিল সেই নাওখনত আৰু দুৰ্ঘটনাটোৰ পিছতেই তৰুণ কলিতা সন্ধানহীন হৈ আছিল আৰু 24 ঘণ্টা জুৰি বিচাৰ সুচাৰ চলিছিল অৱশেষত এদিন পিছত SDRF বাহিনীয়ে উদ্ধাৰ কৰিছিল তৰুণৰ মৃতদেহ নাওখনত লাইফ জেকেটকে ধৰি অন্যান্য সা সুবিধা নথকা অভিযোগ উত্থাপন হৈছে সাধাৰণতে সেই নাওসমূহত তেনেধৰণৰ কোনো সুবিধা নাথাকে আৰু চাপৰিলৈ তেনেধৰণেই অহা যোৱা কৰি থাকে বহু লোকে চাপৰিলৈ গৈছিল হাজিৰা কৰিবলৈ গৈছিল মাকৈ কাম কৰিব যাওঁতে তেওঁ কৈছিল মই নাযাওঁ নেকি আজি বুলি কৈছিল কওঁতে মই বোলো নালাগে দে যাবা আজি এনেকৈ ক'লো কাৰণ তেওঁ ক'লে কি নাই যাম দে কিয় আকৌ তেওঁলোকে বেয়া পাব মই কথা দিলোঁ নহয় বুলি কৈ পেলাই তেওঁ মোক বহুত কিবাকিবি কৈছে আৰু কৈ থৈ পেলাই গৈছে আৰু চৰকাৰে এতিয়া মোৰ হ'ব লগাটো হৈয়ে গ'ল তেওঁলোকে মোক চালে ভাল আছিল আৰু ল'ৰা ছোৱালীকেইজনী পঢ়া শুনাৰ হেৰি কৰিলে ভাল আছিল আৰু সেইখিনিয়ে মোৰ কামনা দিন হাজিৰা কৰি খায় নিজৰ মাটি বুলিবলৈ একো নাই হাজিৰা কৰি ঘৰটো এই পৰিয়ালটো চলি আছে যিহেতুকে চৰকাৰৰ ফালৰ পৰা তেওঁলোকক 10 লাখমান টকা দিলে অন্ততঃ ছোৱালীকেইটা আৰু এই তেওঁৰ পৰিবাৰটো অলপ ভালদৰে চলা ফুৰা কৰিব পাৰোঁ তেওঁ যিহেতুকে অসুস্থ দুধনৈত লোমহৰ্ষক ঘটনা পত্নীক জ্বলাই মৰাৰ অপচয়